জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত যি নিবনুৱাৰ নামত যি ব্যাগুম কেলেংকাৰী সংঘটিত হৈ আছে, এই ক্ষেত্ৰত আচলতে সমগ্ৰ অসমতে এই ঘটনাটোৱে জোকাৰি সৃষ্টি কৰিছে। আৰু ইতিমধ্যে যি মাষ্টাৰ মাইণ্ড, মূল মাষ্টাৰ মাইণ্ড অমিত গগৈক ইতিমধ্যে আৰক্ষী প্ৰশাসনে গ্ৰেপ্তাৰ কৰিছে। আমি চৰকাৰখনৰ যি সহনশীলতাৰ কথা কোৱা চৰকাৰখনক আমি ধন্যবাদ জনাইছোঁ এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে। আৰু এতিয়া কথা হ'ল যে অমিত গগৈৰ লগতে যি ছজন ব্যক্তিৰ যি নাম ওলাইছে, সেই ছজন ব্যক্তিক তদন্ত কৰি তেওঁলোককো আচলতে উচিত শাস্তি দিবৰ বাবে আমি দাবী জনাইছোঁ। আৰু এটা কথা আমি ক'ব লাগিব যে যুটীয়া সঞ্চালকৰ দৰে এটা ব্যাকুল কেলেংকাৰী সংঘটিত হৈ থকাত আচলতে চৰকাৰে যি ভূমিকা গ্ৰহণ কৰিছে, চৰাইদেউ জিলা প্ৰশাসনে যি ভূমিকা গ্ৰহণ কৰিছে, তেখেতসকলক ইতিমধ্যে অমিত গগৈক ডাঙৰীয়াক আচলতে গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰি তদন্ত আওতালৈ আনি আচলতে যে এটা বিস্ফোৰক মন্তব্য আগবঢ়াইছে অমিত গগৈ ডাঙৰীয়াই, গতিকে সকলোকে যি যোন জড়িত হৈ আছে সকলোকে আমি তদন্তৰ আওতালৈ আনি উচিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ চৰাইদেউ জিলা সমিতিৰ পৰা আমি দাবী জনাইছোঁ।